নমস্কাৰ আজি আপোনালোকৰ আগত প্ৰয়াত ৰাষ্ট্ৰপতি ডক্টৰ এ পি জে আব্দুল কালামৰ জীৱনত ঘটা এটি ঘটনাৰ বিষয়ে ক'বলৈ ওলাইছোঁ তেখেতে পঢ়ি থকা অৱস্থাত কিনো ঘটনা ঘটিছিল আহকচোন আমি শুনা পাওঁ ৰামেশ্বৰ মৰমৰ স্বামীআৰা বিদ্যালয়ত কালামে প্ৰাথমিক শিক্ষা গ্ৰহণৰ কাৰণে নামভৰ্তি কৰিছিলে আৰু বিদ্যালয়ৰ প্ৰত্যেকজন শিক্ষকে তেওঁক বহুত মৰম কৰিছিল ইয়াৰ প্ৰধান কাৰণ আছিল কালাম আছিল বৰ শান্ত আৰু মৰমীয়াল স্বভাৱৰ বিজ্ঞানৰ শিক্ষক শিৱ সুব্ৰাহ্মণ্য আয়াৰে কালামক বিখ্যাত মানুহ কৰিবলৈ বহুত যত্ন কৰিছিলে ৰামেশ্বৰম অঞ্চলটো সৰু সমাজখনত বিভিন্ন গোষ্ঠীৰ মাজত বৰ্ণ বৈষম্য খুব কঠোৰ আছিলে বিদ্যালয়ত পঢ়ি থাকোঁতে কালামৰ লগত এটা ঘটনা ঘটিছিলে তেওঁ পঞ্চম শ্ৰেণীৰ ছাত্ৰ আছিল সেই সময়ত তেওঁলোকৰ শ্ৰেণীলৈ নতুন শিক্ষক এগৰাকী আহিছিল কালামে তেতিয়া মূৰত মুছলমান মানুহে পিন্ধা এটি টুপি পিন্ধি আছিলে লগতে বহি আছিলে ৰামেশ্বৰম মন্দিৰৰ পূজাৰী পুত্ৰ লক্ষ্মণা শাস্ত্ৰীৰ পুত্ৰ ৰামানন্দ স্বামী কথাটো শিক্ষকজনে ভাল পোৱা নাছিলে তেওঁ অসংস্কাৰ মনে উচ্চ বৰ্ণ পুৰোহিত ল'ৰাৰ লগত মুছলমান ল'ৰা এজন বহাটো তেওঁ ভাল পোৱা নাছিলে তেওঁৰ অসংস্কাৰ মনে উচ্চ বৰ্ণ পোহিত ল'ৰাৰ লগত মুছলমান ল'ৰা এজন বহি থকাটো কেনেদৰে সহ্য কৰিব তেওঁ কালামক পিছৰ বেঞ্চলৈ যাবলৈ নিৰ্দেশ দিলে এই ঘটনাটোত কালামে বহুত আঘাত পালে বন্ধু ৰামানন্দয়ো মনত দুখ পালে বিদ্যালয় ছুটী হোৱাৰ পিছত প্ৰত্যেকেই নিজৰ ঘৰলৈ গৈ মাক দেউতাকক ঘটনাটো বৰ্ণনা কৰিলে প পক্ষী লক্ষ্মণনাথ শাস্ত্ৰীয়ে পুতেকৰ মুখত কথাটো শুনি ভীষণ অসন্তুষ্ট হ'ল এনেদৰে সাম্প্ৰদায়িকতা আৰু বৰ্ণবাদৰ বিষবাস্ত সোমোৱাই নিদিবলৈ সকীয়াই দিলে তেওঁ শিক্ষকজনক এই ঘটনাৰ বাবে ক্ষমা নোখুজিলে বিদ্যালয়ৰ লগতে এই দ্বীপটোৰ পৰা গুচি যাব লাগিব বুলি হুকুম দিলে ইয়াৰ পিছত শিক্ষকজনে নিজৰ কৃতকৰ্মৰ কাৰণে ক্ষমা খোজাৰ লগতে তেওঁৰ মনোভাৱ সংশোধিত কৰি এজন নিষ্ঠাবান আৰু উদাৰ মনা শিক্ষক হৈ পৰিছিলে ধন্যবাদ